হেই গাইজ, ৱেলকাম টু মাই ইউটিউব চেনেল কে আৰ আসাম। সো আজি শংকৰদেৱৰ তিথি উপলক্ষে এটা ভিডিঅ' ষ্টাৰ্ট কৰিব গৈ আছোঁ। ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব যদি কৰা নাই কৰি দিব, আৰু কেইটামান ছাবস্ক্ৰাইব লাগে। সো এতিয়াৰ পৰা ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ আৰু মই এতিয়া আছোঁ দৰ্শন স্কুলত। দৰ্শন স্কুলৰ পৰাই ভিডিঅ'টো ষ্টাৰ্ট কৰি গৈ আছোঁ। তো গাইজ, আজি প্ৰগ্ৰামটো হ'ল নাম গোৱা। তো আজি নাম গোৱা প্ৰগ্ৰামটো এতিয়া ষ্টাৰ্ট কৰি আছে আমাৰ। এতিয়া আমি বাইদেউৰ লগত কথা পাতিম। তো বাইদেউ, কেনেকুৱা লাগিছে আজি? আমি অত্যন্ত সুখী। দশম উচ্চতৰ মাধ্যমিক বিদ্যালয় শংকৰদেৱৰ মহাপ্ৰয়াণৰ দিনটো সকলো একত্ৰিত হৈ আজি তিথিভাগ ইয়াক কৰিবৰ কাৰণে যোগা কৰিছে। আৰু সকলো ছাত্ৰ ছাত্ৰীৰ নিয়ম শৃংখলা ৰক্ষা কৰি শিক্ষকসকল সকলোৱে আহি ইয়াত গুৰুজনৰ প্ৰতি অশেষ শ্ৰদ্ধা নিবেদন কৰিছে। দশম উচ্চতৰ মাধ্যমিক উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ এইটো পৰম্পৰা, এই পৰম্পৰা ৰক্ষা কৰি যিখিনি কৰিছে সেইখিনি অতিকৈ মধুৰ আৰু অতি সুন্দৰ। ধন্যবাদ থাকিল বাইদেউ আপোনালৈ। ভাল লাগিছে যে শংকৰদেৱৰ ভাল লাগিছে। আমাৰ বন্তি বাইতিহঁত আহি পালেহি, কিমান ধুনীয়াকৈ বহি আছে, সাজি কাচি আহিছে আজি দিনটোত। আমাৰ খুৰী, মৰমৰ খুৰী, এয়া প্ৰসাদ ৰেডি কৰি আছে। খুৰী, কেনেকুৱা লাগিছে আজি? ভাল লাগিছে। অঁ, চ' এয়া আমাৰ খুৰীয়ে প্ৰসাদ ৰেডি কৰি আছে ইয়াত। খুৰা, কেনেকুৱা লাগিছে আজি? ভাল লাগিছে। আমাৰ ডেকা খুৰা আৰু আমাৰ এয়া আশীষ ছাৰ ৰখি আছে, আহি পালেহি। আমি এতিয়া অলপ নগাঁও কলেজতো, আমাৰ নগাঁও এতিয়া বৰ্তমান ইউনিভাৰ্চিটি হৈ গ'ল, চ' নগাঁও ইউনিভাৰ্চিটিটো হৈ আছে, নাম চলি আছে, চ' তাতো অলপ চাই আহোঁ। দেন গাইজ, আমি এতিয়া নগাঁও কলেজৰ ফ্ৰণ্ট পাই গৈছোঁ আৰু এতিয়া কলেজৰ ভিতৰত যাম। কলেজত ফ্ৰণ্টত চাইছে কিমান ধুনীয়া ধুনীয়া ছোৱালী হ'ল। তো আমি এতিয়া বিশাল দা, বিশাল দা কেনেকুৱা লাগিল আজি? আজি ভাল লাগিছে, ভাল হৈছে, সব ভালে ভালে গুচি গৈছে। এতিয়া ঘৰ সব ঘৰলৈ যাব লাগে, ময়ো ঘৰ যাব লাগে। তাকে এতিয়া আমাৰ অলৰেডি শেষ হ'ল প্ৰগ্ৰাম, এতিয়া আমি ঘৰ যাম। তো গাইজ, একচুৱেলি আমাৰ নগাঁও কলেজ আহোঁতে অলপ দেৰি হৈ গ'ল ন, অলপ দেৰি হৈ গ'ল আৰু আমি দশনত মানে প্ৰগ্ৰাম কৰি আছিলোঁ, তো সেইটো কাৰণে একো নাই, তাৰপিছত আমি আহি চাইছোঁ যিমানখিনি পাৰিছোঁ অলপ। এতিয়া আমি গৈ আছোঁ দশন স্কুলত। ভাল লাগিছে নে আজি প্ৰগ্ৰাম? ভাল লাগিছে। তো আমি এতিয়া প্ৰগ্ৰাম চাই গৈ আছোঁ, বাই বাই চিনিয়ৰক লগ পালোঁ। আমি এতিয়া দৰ্শনত আহি গৈছোঁ নগাঁৱৰ পৰা, নগাঁৱৰ পৰা নগাঁৱলৈ গৈ পেলাই চব শেষ।
খিচিৰি বনোৱা নাই? খিচিৰি খাব ৰখি আছে নেকি? ইয়াত খিচিৰি নাই বনোৱা ন? এতিয়া আমাৰ পঢ়াত ৰেডি হৈছে আৰু গোটেইখিনি দেখা পাইছে আপোনালোকে, মই দেখুৱাই দিওঁ চবকে ব্লগত। তো গাইছ, আমাৰ প্ৰগ্ৰামৰ এতিয়া অন্তিম পৰ্যায় পালেহি আৰু এতিয়া আমাৰ প্ৰসাদ বিতৰণ হৈ আছে। সকলোকে শৃংখলামতভাৱে এটা এটা লাইন মাতি মাতি আমাৰ প্ৰসাদ বিতৰণ হৈ আছে। বনাইছে কোনে আপুনি? মজা হ'ব চাগে, আপুনি বনাইছে যেতিয়া মজা হ'বই আৰু।